আজি গুৱাহাটীৰ পৰা ষ্টেট লিগেল চাৰ্ভিচ অথৰিটি অথৰিটিৰ পৰা এজন জুডিচিয়েল অফিচাৰ আহিছিলে শ্ৰী গৌতম বৰুৱা ছাৰ। তেখেতে গোটেইখিনি চালে, জেলৰ ভিতৰত সোমাই অলপ বিস্মিত হৈছে। আজিৰ আধুনিক যুগত এইবিলাক পুৰণি 1880 চনৰ বা এতিয়াও আছে, এইটো দেখি ছাৰে অলপ অলপ আচৰিত হৈছে। ছাৰে অলপ ইনচিকিউৰ জেলটো, এইটো এইটো ছাৰে গম পাইছে। এইটো আমাৰ 185 কেপাচিটি, অলপ কনজেষ্টেড হয়, যেনে তেনে ৰাখোঁ আমি। ৰোহিংগীয়া ৰোহিংগীয়া প্ৰিজনাৰ আমাৰ ইয়াতে ছজন আছে, আৰু বাংলাদেশী আছে আৰু 16 জন আছে, এজনী ফিমেইল আছে। আমি আটমষ্ট কেয়াৰ লৈ থাকোঁ আমি, আৰু যিমানখিনি তাৰ মাজত আউট অফ আৱাৰ ৰিচোৰ্চেছ আমি যিখিনি পাৰোঁ আমি চেষ্টা কৰি আছোঁ যাতে কোনো অঘটন নঘটে, সেইটো কাৰণে আমি চেষ্টা কৰি আছোঁ। অলপতো প্ৰব্লেম হয়েই, জেলটো অলপ ইনচিকিউৰ হৈ আছে, এইটো জেলৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো খুব দুৰ্বল, সেইটো কাৰণে পলাবলৈ পায়।